नमस्कार, यू क्लास 12 मैथमेटिक्स प्रथम चैप्टार तो आम सत नम्बर क्लास आग क्लास एक्सरसाइज 1.1 तो शेष करलो। ठीक है, आम एक्सरसाइज 1.2 कारण जी थियोरी लगे आज थियोरी विषय आलोचना कर बेसिकली एक्सरसाइज चैप्टार तो मेन पार्ट भी कहें एक्सरसाइज 1.1 तो बेसि टाइम लगे एक्टा एक्सरसाइज 1.2 एक्सरसाइज 1.3 इन ना टाइम पटापट जा थियोरी थियोरी अलग टाइम लगे एक्सरसाइज 1.2 कारण जी थियोरी पढ़ीम ताते बेसि टाइम लगे तार पास जी थियोरी पढ़ीम तक इन बेसि टाइम ना। ठीक है, सो चैप्टार नाम तो तुम लोग सकुए गम पासा चैप्टार नाम तो हम नाम तो दूटा हेरी पार्ट आस एटा होइसे रिलेशन और आन होइसे फंक्शन। एटा बेसिकली आमी रिलेशन माने ऑलरेडी कि हे विषय पढ़ीछो मोटामुटिके रिलेशन माने कि हे विषय पढ़िलो। ठीक है, एटो टेंडे कि रिलेशन एंड फंक्शन सात नम्बर क्लास रिलेशन एंड फंक्शन सात नम्बर क्लास। ओके, रिलेशन माने कि बेसिकली आम पढ़िल रिलेशन माने कि एक्सरसाइज 1.1 बेसिकली कथाखिनि पढ़िल टाइप्स अफ रिलेशन पढ़िल इक्विवेलेंस रिलेशन तपा सिमेट्रिक एंटी सिमेट्रिक ना पढ़ा सिमेट्रिक रिफ्लेक्सिव सभी पढ़िल आज फंक्शन पढ़ीम फंक्शन बहुपरमाणे क्लास 11 शिकी आई क्लास 11 तुम लोग जी चैप्टार आज सेकेंड चैप्टार मैं बहुपरमाणे शिकाई जिस मोरत क्लास करो मन आसे सके थको लगे मैं कारण ऑलरेडी फंक्शन तो क्लास 11 बहुत डिटेल्स शिकाई जिमान डिटेल्स क्लास 11 नाले कि मैं 12 लगे शिकाई कि शिकाल लाभ नहब कारण आम लोग नतुन स्टूडेंट बहुत आस गए मैं फंक्शन कथा एकदम बेसिकपा आरम्भ लगे गति के मैं एकदम बेसिकपा फंक्शन कथा आरम्भ करम कि तुम लोग जदे 11 बहुत ही आज बस्तुख रिभाइज करा मैं एकधरणे पढ़ा एक कन्सेप्ट आलोचना करम कि तुम लोग जिसके जाना भले कथा एबार वार्म आप हम जिस नजाना तलोर कारण मैं एकदम बेसिकपा आरम्भ कर। ठीक है, मैं इतना नेक्स्ट टपिक तो एन सी आर टी फल चाह गए टपिक आज टाइप्स अफ फंक्शन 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 ना इतना एन सी आर टी फल चाँव जो टपिक तो फंक्शन ना क्या फंक्शन ना कारण फंक्शन मैंने कि आम अलरेडी क्लास 11 शिकी आलो कि मैं तुम लोग क्लास 12 फंक्शन तो रिपीट नक टाइप्स अफ फंक्शन पढ़ा दूँ बहुपरमाण छात्र छात्री प्रब्लेम हम जिस छात्र छात्री आम नतुनक चाय शुनी आसाने प्रब्लेम हम गति के मैं बेसि टाइम नलो फांगशन कि विषय शिकी लम जिस पढ़ा पहरला सके कारण आजिकाल माइंड बहुत प्रेसार थके न ढेर चिंता थके ढेर कथा थके गए पहरला सके एबार फांगशन मैंने कि पढ़ीम तार पास टाइप्स अफ फांगशन पढ़ीम और टाइप्स अफ फांगशन ऊपर बेस कर एक्सरसाइज 1.2 आस इन टान टान नए बस्तुखि बुझी पाबा सकोले भल्के चाबा चैप्टार इम्पर्टेन्ट गुरुत्वपूर्ण और अक लेंदी चैप्टार यह चैप्टार। ठीक है, यार और एक नाम आस फांगशन भी कब पारा यार और एक नाम आस और एट न बेसिकली दो तीन नाम आस मेपिंग कब पारा इक ट्रांसफर्मेशन भी क्या ट्रांसफर्मेशन ट्रांसफर्मेशन ठीक है गोटेकटा निलिखिल हम जास्ट फांगशन भी लिखिले हम बहल अर्थ आम फांगशने आरम्भ यूज कर सबते फांगशने यूज कर। ठीक है, मोर मा शुनी आसा ना बार सकुए कि क्लियर हा ना का क्लियर हा ना स्क्रीन खन ब्लर हो गेसे स्क्रीन खन ब्लर होइसे सकले होइसे नि हां होइ होइसे सर होइसे सर होइसे हां ओ कमन 1 मिनिट वेट कर हां कारो स्क्रीन खन क्लियर ना ठीक है तेंते आम पढ़ीम कलो फांगशन पढ़ीम फांगशन विषय क्लास 11 पढ़ी आई जदिव आज आम अक नतुन बेसिकपा शिकीम कारण बस्तुखि पहरा बहुक बहु पेसा थकार बस्तुखि पहरला सके सो अक नतुन पढ़ीम एक्टा जो फांगशनक आम दो टाइप डिफाइन कर पारिम एट टाइप जो रिलेशन फल फांगशन डिफाइन कर पारो आम चैप्टार रिलेशन मैंने कि पढ़िल कि रिलेशन मैंने कि विषय पढ़िल रिलेशन हिसाब फांगशनक मैंने एक्सप्रेस कर पारिम फांगशन मैंने कि स्पेशियल टाइप्स अफ रिलेशन जिस क्लास 11 मोरत पढ़ा मन पड़ ला ला बस्तुबूर मन पड़ मैं कारण एक पढ़ाई बस्तुखि स्पेशियल टाइप अफ रिलेशन।
ফাংচন মানে কি তেন্তে স্পেশাল টাইপ অফ ইলেশন ফাংচন অন্য একো নহয় ইলেশনৰ এটা ভাগ হয় ঠিক আছে ফাংচন ইলেশনৰ এটা ভাগ হয় বুলি কব পাৰে ওকে এতিয়া আমি এই ইলেশন পঢ়োতে এটা বস্তু পঢ়িছিলো অৰ্ডাৰ পেয়া এনেকুৱা কিছুমান পঢ়িছিলো এ কমা বি মানে অৰ্ডাৰ পেয়া পঢ়িছিলো বা এক্স কমা ৱাই বা ওৱান কমা টু তেনেকুৱা ধৰণৰ কিছুমান অৰ্ডাৰ পেয়া পঢ়িছিলো এতিয়া অৰ্ডাৰ পেয়া পঢ়োতে আমি প্ৰথমে এটা এলিমেণ্ট থাকে সেইটোক আমি জেনেৰেলি এক্স বুলি ভাবোঁ বা দ্বিতীয় এলিমেণ্টটো ৱাই বুলি ভাবোঁ কিন্তু প্ৰথম এলিমেণ্টটো দ্বিতীয় এলিমেণ্টটো স্পেচিফিক নাম আছে দ্বিতীয় এলিমেণ্টটো কি বুলি কয় ইমেজ বুলি কয় দ্বিতীয় এলিমেণ্টটো কি বুলি কয় ইমেজ মই কৈছিলোঁ কাৰ ইমেজ প্ৰথম এলিমেণ্টটোৰ ইমেজ ঠিক আছে প্ৰথম এলিমেণ্টটো কয় পি ইমেজ এইটো ছাইডত ক'ৰবাত লিখি ল'বা কাৰণ আমি ইলেশ্যন আৰু ফাংচন পঢ়োতে এনেকৈ কিছুমান বস্তু পঢ়িছিলোঁ দুটা ছেট লৈছিলোঁ এটা ছেট ছাপ'জ এ আনটো ছেট ছাপ'জ বি এতিয়া এ ছেটত কিছুমান মেম্বাৰ আছে ছাপ'জ আৰু বি ছেটত কিছুমান মেম্বাৰ আছে আৰু ইহঁতৰ মাজত আমি কিছুমান ৰিলেশ্যন ডিফাইন কৰিছিলোঁ হয়নে এনেকৈ কিছুমান ৰিলেশ্যন ডিফাইন কৰিছিলোঁ এতিয়া ইহঁতক আমি তাৰপিছত অৰ্ডাৰ পেয়াৰ হিচাপেও লিখিছিলোঁ অৰ্ডাৰ পেয়াৰ হিচাপে লিখিলে ইয়াত কি লিখিব পাৰোঁ এ কমা ওৱান লিখিব পাৰোঁ ঠিক তেনেকৈ ইয়াত কি লিখিব পাৰোঁ বি কমা টু লিখিব পাৰোঁ এতিয়া নেক্সট যিটো এলিমেণ্ট হয় ছেকেণ্ড এলিমেণ্টটো কি বুলি কয় ইমেজ বুলি কয় কাৰ ইমেজ বুলি কয় প্ৰথম এলিমেণ্টটো ইমেজ তেন্তে ইয়াত আমি এই ডায়েগ্ৰামটোৰ পৰা কি ক'ব পাৰোঁ ওৱান ইজ দ্য ইমেজ অফ এ তেন্তে ওৱানটো এৰ ইমেজ হয় তেন্তে এক কি বুলি ক'ব ওৱানৰ পি ইমেজ বুলি ক'ব ঠিক তেনেকৈ তুমি তলতো যদি চোৱা টুটো ইমেজ কাৰ ইমেজ বিৰ ইমেজ টুটো কাৰ ইমেজ বিৰ ইমেজ আৰু বিটো কি হ'ব পি ইমেজ কাৰ পি ইমেজ টুৰ পি ইমেজ তেন্তে প্ৰথম এলিমেণ্টটো পি ইমেজ বুলি কয় আৰু ছেকেণ্ড এলিমেণ্টটো কি বুলি কয় ইমেজ বুলি কয় সেইটো সৰু কথা মই চাগে কৈছিলোঁ না কোৱা কনফিউজ থকাৰ কাৰণে কৈ দিলোঁ ঠিক আছে এইডোখৰলৈ কাৰোবাৰ প্ৰব্লেম আছে নি ইমেজ পি ইমেজ বুজি পালানে তেন্তে ফাংচন মানে কি কৈছোঁ মই যদি ইলেশ্যনৰ ভাষাত ক'বলৈ যাওঁ ফাংচনটো হৈছে স্পেচিয়েল টাইপ অফ ইলেশ্যন এটা ইলেশ্যনৰ প্ৰকাৰ হয় এতিয়া ফাংচনক আমি ইলেশ্যনৰ ভাষাটো এক্সপ্ৰেছ কৰিব পাৰোঁ বা আমি অলপ বেলেগকৈও ফাংচনক এক্সপ্ৰেছ কৰিব পাৰোঁ সেই বিষয়ে আমি লাহে লাহে পঢ়িম আজি ক্লাছতে পঢ়িম এতিয়া যদি মই ফাংচনক ডেফিনেশ্যন হিচাপে বুজাওঁ কি হ'ব আগে ডেফিনেশ্যনটো মই টানকৈ লিখাই দিছোঁ কাৰণ কিতাপী ডেফিনেশ্যনটো লিখাই দিছোঁ এইটো এবাৰ বুজিবলৈ চেষ্টা কৰা তাৰপৰা মই গোটেইখিনি একদম শ্বৰ্টকাটত একদম সৰল কৰি দিম এই ৰিলেশ্যন ৰিলেশ্যনটাক জেনেৰেলি আমি কি আখৰ দিনত কৰোঁ আৰ আখৰ দিনত কৰোঁ হয়নে আৰ আখৰ দিনত কৰোঁ কিন্তু আমাৰ যিহেতু এতিয়া আমি ৰিলেশ্যন নপঢ়োঁ কি পঢ়িম ফাংচন আৰু ফাংচন কি স্পেচিয়েল টাইপ অফ ৰিলেশ্যন সেইকাৰণে ফাংচন পঢ়িম কাৰণে আমি ইয়াক আৰ আখৰ নিলিখোঁ ইয়াত জাষ্ট এফ আখৰ লিখিম কেলৈ ফাংচন আহিছে যিহেতু এফ মানে এইটো এটা ৰিলেশ্যনে হয় কিন্তু আখৰটো লৈছোঁ এফ ফ্ৰম ছেট এ তোমালোকে অলপ স্পীড লিখি যাবা দেই টু ছেট বি ইজ কল ফাংচন ইফ এভ্ৰি এলিমেণ্ট অফ ছেট এ হেজ ওৱান এণ্ড অনলি ইমেজ ইন ছেট বি ডেফিনেশ্যনটো পঢ়ি থাকোঁতে একো নাবুজা নবুজা নিচিনা লাগিব হ'লেও মই বুজাই আছোঁ বাৰু তোমালোকক আগে লিখি লোৱা কিন্তু আমি এইখিনি ইলেভেনত পঢ়িছিলোঁ কিন্তু দেই ইলেভেনত মই ধুনীয়াকৈ পঢ়াইছিলোঁ এই ৰিলেশ্যন ফাংচনটো কি তেন্তে ওৱান টাইপ অফ ৰিলেশ্যন হয় এই ৰিলেশ্যন আৰু তাক এফ আখৰ দিনত কৰিছোঁ এই ৰিলেশ্যন কি ক'লে এফ ফ্ৰম ছেট এ টু ছেট বি কি কৰিছে ছেট এৰ পৰা ছেট বিলৈ ডিফাইন কৰিছে আমি ৰিলেশ্যন এটা ডিফাইন কৰোঁতে সদায় গম পাওঁ প্ৰথমে এটা ছেট ল'ব লাগিব আৰু দ্বিতীয়তে এটা ছেট ল'ব লাগিব প্ৰথম ছেটটোৰ পৰা দ্বিতীয় ছেটটোলৈ এটা ৰিলেশ্যন ডিফাইন কৰিছোঁ তাক এফ আখৰ দিনত কৰিছোঁ অ'কে এইডোখৰলৈকে বুজি পালোঁ ইজ কল ফাংচন কি বুলি কোৱা হ'ব ফাংচন বুলি কোৱা হ'ব কেতিয়া কোৱা হ'ব ইফ এভ্ৰি এলিমেণ্ট অফ ছেট এ ছেট এৰ প্ৰত্যেকটো এলিমেণ্টৰ হেজ ওৱান এণ্ড অনলি ইমেজ ইন ছেট বি ছেট বিত এইটো ধৰি লোৱা ছেট এ আৰু এইটো ধৰি লোৱা ছেট বি এতিয়া ছেট এৰ প্ৰত্যেকটো এলিমেণ্টৰ অনলি এটাহে ইমেজ থাকিব লাগিব ক'ত ছেট বিত মানে ছেট এৰ যিকেইটা মেম্বাৰ হ'ব সেই মেম্বাৰবোৰ অনলি এটাহে ইমেজ থাকিব অনলি এটাহে ইমেজ থাকিব ক'ত ছেট বিত মই অসমীয়াটো বুজাই দিছোঁ তাৰপিছত মেথামেটিকেলি মই এক্সপ্ৰেছ কৰিম এ ৰিলেশ্যন এফ ফ্ৰম ছেট এ ছেট এৰ পৰা ক'লৈ ডিফাইন কৰিছোঁ ছেট বিলৈ ডিফাইন কৰিছোঁ অ'কে কাৰণ ৰিলেশ্যন বুলি ক'ব হ'লে আমি সদায় জানো দুটা ছেট লাগিব ইজ কল ফাংচন ফাংচন বুলি ক'ব কেতিয়া ক'ব ইফ এভ্ৰি এলিমেণ্ট অফ ছেট এ ছেট এৰ প্ৰত্যেকটো এলিমেণ্টৰ যদি কেৱল এটা মাত্ৰ পি ইমেজ থাকে চৰি ইমেজ থাকে ক'ত ছেট বি যদি সাধাৰণ ভাষাত যদি মই অসমীয়াত লিখিবলৈ যাওঁ অসমীয়াত কি লিখিম ইংলিছ মিডিয়ামৰ পৰা অসমীয়ালৈ লিখিবা আৰু ইংলিছ মিডিয়ামৰ পৰা ইংলিছতে লিখিবা অসমীয়াত যদি মই লিখিবলৈ যাওঁ কি লিখিম এ ছেটৰ প্ৰতিটো এলিমেণ্টৰ
मैं मेथमेटिकली बुझा आगे डेफिनेशन तो लिखी लाटी एलिमेंटर मैक्सिमम मैं निजा भाषा लिखी दें परीक्षा निलिखा आक मैक्सिमम एटा इमेज इमेज का क्या बुझी पाला ना द्वित सेट तो जी द्वित सेट गई जी मानने मेपिंग हम द्वित सेट गई जी मेपिंग हम धरला ए कार मेपिंग से वन तेने वानक इमेज भी कब कार इमेज एर इमेज ठीक तैनक बी कार मेप है टूर टू टूक इमेज भी कब कार इमेज बर इमेज ओके ए सेटर प्रति एलिमेंटर मेक्सिमाम इमेज थको फांगशन हम हमें ए कंडिशन तो फुलफिल हम लगे ए सेटर प्रत्येक एलिमेंटर मेक्सिमाम एलिमेंट इतना प्रति एलिमेंट तो इम्पर्टेन्ट प्रति एलिमेंट प्रति एलिमेंटर मेक्सिमाम इमेज थक ठीक है एडोखर लेकिन लिखी ला मैं धुनिया के और धुनिया के एक्सप्लेन करम एडोखर लेकिन लिखी ला हो गया होल सर एम तुम लोग डेफिनेशन सहित बुझाल जो मेथमेटिकली बुझो मेथमेटिकली बुझा हमें के बुझा धरल मैं सेट लाटा सेट लो प्रथम सेट नाम दिल्ली ए द्वित सेट नाम दिल्ली प्रथम सेट मेम्बर कटाम आज धरला जिको मेम्बर आस मैं डट डटे बुझा ये क्या मेम्बर है किसान दें ए बी सी डी हम पे वन टू थ्री फोर हम पे जिको धरल सेकेंड सेट किसान मेम्बर आस ओके गम पाल ओके इतना धरल ए प्रथम मेम्बर तो इगत मेप से मेप कि बस्तु मैं रिलेशन शिकाते कैसी द्वित एलिमेंट इगत मेप से मैं सम्पर्कित तृत्य एलिमेंट तो धरल इगत मेप से ठीक तैनक और धरल और कि कम चतुर्थ एलिमेंट तो धरल इगत मेप से यूर ओके प्रथम सेटर चार मेम्बर लोसो ये हालधियाकटा और सीटा द्वित सेटर ये मेम्बरकटार लगता मेप से इतो चार मेम्बर ठीक है इतना चाचन प्रथम सेटर मेम्बरकटार प्रथम प्रथम मेम्बर तो प्रथम मेम्बर तो इमेज भी क्या कि बुझीम यू है प्रथम मेम्बर तो जो इमेज भी बुझो कि बुझीम यू अक रहा हाँ गोटे तो महासागर प्रथम मेम्बर तो कार मेप कर यूर मेप कर सेकेंड मेम्बर कार मेप कर यूर मेप कर थार्ड मेम्बर कार मेप कर यूर मेप कर फोर्थ मेम्बर कार मेप कर यूर मेप कर और यू खाली थकिले एस ए सेटर प्रत्येक एलिमेंटर केवल एटाए इमेज आस सेट ततको बेसि ना तुम भल्क चुना ए प्रथम मेम्बर तो ला प्रथम मेम्बर इमेज कौन तो एटा आको प्रथम मेम्बर कार मेप से जानो ना हुआ ठीक तैनक द्वित मेम्बर तो ला द्वित मेम्बर तो इमेज कौन तो एटा और कार मेप से ना हुआ तृत्य एलिमेंट ला तृत्य एलिमेंट कार मेप से यूर कार कथा ना कि एटारे हम लगे ठीक तैनक चतुर्थ एलिमेंट ला चतुर्थ एलिमेंट कार मेप से इतारे एटतको बेसि ना हुआ मैंने डेफिनेशन तो फुलफिल ए सेटर प्रत्येक एलिमेंटर एटे इमेज आस मैं जो लिखी दीसूँ ए सेटर प्रत्येक एलिमेंटर एटे इमेज आस सेटर प्रत्येक एलिमेंटर इमेज थक इतना एनेक मेम्बर खाली थक एट मेम्बर इतना कि हम ना खाली थक इतना ए सेटर जिम्मेबू मेम्बर थक प्रत्येक मेम्बारे इमेज थको कई इमेज थक मेक्सिमाम इमेज तैयार जो ये कंडिशन फुलफिल है तैयार कि कब फांगशन कब कि कैसा कि कैसो धरव पारिशा तेज यू फांगशन है ना यू फांगशन है ना यू फांगशन है ना फांगशन है बी सेट मेम्बर खाली थक इतना बी सेट मेम्बर आस खाली आस एनेक थकूँ ए सेटर प्रत्येक एलिमेंटर इमेज थक प्रत्येक एलिमेंटर और मेक्सिमाम इमेज थक मैं ये गोटे कथा एकदम सहजको बुझा दीम ठीक है सहजको बुझा दीम जास्ट तुम लोग अक मनोजे डेफिनेशन तो बुझे चेस्ा कर मैं जैसे सहजको बुझा दीम तैयार एकदम पानी हम एकदम पानी हम मैं कि इन पानी को विचार ना अक डेफिनेशन तो बुझी ला आगे डेफिनेशन तो बुझी ला अ मैं टानते राखी तार पास इजी कोई क्या प्रब्लेम आसे नी लिखा हल ठीक एक मिनट मैं बस्तु चाह ला एक मैं तो कुलाते लिख कुला लिखिले बेस भाई मारे दीस दे Thank you.
ঠিক আছে এতিয়া মই আৰু এটা চামচোন আৰু এটা মেপিং চাম হা আৰু এটা মেপিং চাম তোমালোকে তোমালোকে চাবা মই এতিয়া দিছোঁ জাষ্ট ধৰি লোৱা এটা ছেট লৈছোঁ এ আৰু এটা ছেট লৈছোঁ বি অ'কে ইয়াত ওৱান আছে ইয়াত টু আছে ইয়াত থ্ৰী আছে মই এবাৰ দি দিলোঁ ইয়াত এ আছে ইয়াত বি আছে ইয়াত চি আছে আৰু মই তোমাক কৈছোঁ ধৰি লোৱা ওৱান এ লগত মেপ হৈছে ওৱান ছাপ'জ এ লগত তুমি ক'ব পাৰা বা ওৱান এ লগত নাও হয় ছাপ'জ বেলেগ এটাৰ লগত দিওঁ ওৱান ধৰি লোৱা বি লগত মেপ হৈছে টু ধৰি লোৱা এ লগত মেপ হৈছে ঠিক তেনেকৈ ধৰি লোৱা থ্ৰী যে থ্ৰী ধৰি লোৱা এ লগত মেপ হৈছে কি কৈছোঁ গম পাইছানে ওৱান বি লগত মেপ হৈছে টু টু এ লগত মেপ হৈছে থ্ৰী টু এ লগত মেপ হৈছে অ'কে বুজি পালোঁ এতিয়া মই যে শিকালোঁ সেই ডেফিনেশ্যনটো ফুলফিল হৈছে নাই চোৱা এ ছেটৰ প্ৰত্যেকটো এলিমেণ্টৰ কেৱল এটাই ইমেজ থাকিব লাগিব তাতকৈ বেছি ইমেজ থাকিব নোৱাৰে প্ৰতিটো এলিমেণ্টৰ সেই কণ্ডিশ্যনটো ফুলফিল হৈছে নাই চোৱাচোন এ ছেটৰ প্ৰত্যেকটো এলিমেণ্টৰ কেৱল এটা ইমেজ থাকিব লাগিব তাতকৈ বেছি ইমেজ থাকিব নোৱাৰে এ ছেটৰ প্ৰতিটো এলিমেণ্ট বুলি ক'বলৈ যাওঁতে প্ৰথম তুমি ওৱানৰ কথা বিবেচনা কৰা ওৱানৰ ইমেজ কি মোক কোৱাচোন ওৱানৰ ইমেজ কি ওৱানৰ ইমেজ কি বি বি মানে এ ছেটৰ ওৱান এলিমেণ্টটো বি ইমেজ বি এতিয়া টু ইমেজ কি এ থ্ৰী ইমেজ কি তেন্তে সেই মই যে অলপ দেৰি আগত পাঁচ মিনিটৰ আগত শিকাইছিলোঁ সেই ডেফিনেশ্যনটো ফুলফিল হৈছেনে হৈছে তেন্তে এইটো ফাংচন হ'বনে নহয় এইটো ফাংচন হ'বনে নহয় এইটো ফাংচন এতিয়া আৰু এটা কথা শিকাম তাৰপিছত মই একদম তোমালোকক ট্ৰিক এটা শিকাই দিম কেনেকৈ ফাংচন মনত ৰাখিব পাৰি আৰু এটা কথা শিকাম আৰু আৰু এটা এক্সাম্পল তোমালোকে এই ডেফিনেশ্যনৰ সহায়ত ক'বলৈ চেষ্টা কৰা মই ট্ৰিকটো কৰিলে তোমালোকে আৰু পটককৈ কৰিব পাৰিবা সেইটো মই যোৱা বছৰ শিকাইছিলোঁ এইটো চোৱা এলিজা মাইক অফ কৰা এইটো চোৱা এইটো ফাংচন হয়নে নহয় প্ৰথমটো এ ছেট দ্বিতীয়টো বি ছেট এইটো ফাংচন হয়নে নহয় কোনোবাই ক'ব পাৰিবা নহয় ৰিজন হয় নহয় ৰিজন এক্সৰ দুটা ইমেজ আছে এটা ইমেজ কি এক্সৰ এটা ইমেজ কি ওৱান আৰু আনটো ইমেজ কি মই কি কৈছিলোঁ প্ৰথম ছেটৰ প্ৰত্যেকটো এলিমেণ্টৰ জাষ্ট এটা ইমেজ থাকিব লাগিব ইমেজ থাকিব লাগিব নো ডাউট ইমেজ থাকিবই লাগিব মাষ্ট বি কিন্তু এটাহে ইমেজ থাকিব লাগিব মেক্সিমাম অ'কে তেন্তে আমি এইটো গম পালোঁ যে ইয়াৰ পৰা আমি স্পষ্টকৈ ক'ব পাৰোঁ ওপৰতো ফাংচন হয় ওপৰতো ফাংচন হয় কাৰণ এই ফাংচনৰ কণ্ডিশ্যন ফুলফিল কৰিছে ছেকেণ্ডটো ফাংচন এতিয়া মই একদম শ্বৰ্টকাটটো শিকাম হা আৰু এটা এক্সাম্পল লৈছোঁ সেইটোত মই এতিয়া শ্বৰ্টকাটটো ক'ম কাৰোবাৰ ডাউট আছে নি এইডোখৰলৈকে শ্বৰ্টকাটলৈ যোৱাৰ আগত কোৱা কাৰোবাৰ ডাউট আছে নি বুজি পাইছা নাই নাই কাৰোবাৰ যদি ডাউট আছে এই শ্বৰ্টকাটত ক্লিয়াৰ যায় শ্বৰ্টকাটবোৰ কিনো আৰু শ্বৰ্টকাটবোৰত মানে মেথছৰ লেংগুৱেজটো মানে এক্সপ্ৰেছ নহয় সেইকাৰণে শ্বৰ্টকাটৰ দ্বাৰা যাব নালাগে হ'লেও মই কৈ দিছোঁ আৰু শ্বৰ্টকাটৰ দ্বাৰা বস্তুবোৰ চাবলৈ ইজি হৈ যায় কিন্তু কনচেপ্টটো জানিবই লাগে তোমাক অভাৰঅল এট দ্য এণ্ড অফ দ্য ডে কনচেপ্টটো লাগিব ঠিক আছে মই ইয়াত এটা মেপিং লৈছোঁ এনেকৈ এনেকৈ প্ৰথম ছেটটোত এ দিছোঁ দ্বিতীয় ছেটটোত এতিয়া ধৰি লোৱা তোমাক এতিয়া এই মেপিংটোৱে দিয়া আছে অঁ এতিয়া চোৱা মই এইখিনি মেপিংকে দিছোঁ যে তোমালোকৰ পৰীক্ষাত বা ক'ৰবাত এনেকৈও থাকিব পাৰে দেই এনেকৈ অৰ্ডাৰ পেয়াৰ হিচাপেও থাকিব পাৰে অৰ্ডাৰ পেয়াৰ মেপিং বুলি কোনো ডিফাৰেঞ্চ নাই এই ওপৰখিনিৰ পৰা মোক অৰ্ডাৰ পেয়াৰখিনি ক'ব পাৰিব ক'ব পাৰিবানে কি কি অৰ্ডাৰ পেয়াৰ হ'ব ওপৰৰ মেপিংটোৰ পৰা অৰ্ডাৰ পেয়াৰখিনি কি কি হ'ব ওৱান কমা বি টু কমা এ থ্ৰী কমা এ ঠিক তেনেকৈ তলৰখিনি অৰ্ডাৰ পেয়াৰ কি হ'ব এক্স কমা ওৱান এক্স কমা টু ৱাই কমা টু জেড কমা থ্ৰী মানে সদায় যে এনেকৈ মেপিং হিচাপে তোমালোকক ইজিকৈ দেখা কৰি দিব তেনেকুৱা নহয় কেতিয়াবা এনেকুৱা নেদেখাও কৰি দিব পাৰে অৰ্ডাৰ পেয়াৰ হিচাপে চ' তোমালোকে বুজি পাব লাগিব অৰ্ডাৰ পেয়াৰ দিয়া মানে এনেকৈ তোমাক মেপিং এটাই দিয়া আছে অ'কে তোমালোকক মই এনেকৈ মেপিং এটা দিছোঁ এতিয়াতো তুমি ফাংচন হ'বনে নহয় ক'ব লাগে ছাপ'জ এতিয়া ক'ব হ'লে কি ভাবিবা চোৱা মই একদম লজিক এটা শিকাই দিছোঁ কি ভাবিবা তুমি প্ৰথম ছেটটোক ছেটটোক শিশু বুলি ভাবি ল'বা প্ৰথম ছেটটোক শিশু বুলি ভাবি ল'বা কি বুলি ভাবিবা বুলি ক'লোঁ শিশু মানে কিডছ ইংলিছত ক'ব গ'লে কিডছ প্ৰথম ছেটটোক শিশু বুলি ভাবিবা ঠিক আছে অংকিতা বেছি যোৱা নাই জাষ্ট ফাংচনৰ অকণমান গৈছে আৰু অকণমান এৰি দিয়া এবেগেটমান পেজ এৰি দিয়া এবেগেটমান গ'ল নাই এবেগেটমান গ'ল এবেগেটমান এৰি দিয়া তাতকৈ বেছি গ'ল চাগে প্ৰথম ছেটটো কি বুলি ভাবিবা ফাংচন হয়নে নহয় চাবলৈ শিশু বুলি ভাবিবা আৰু দ্বিতীয় ছেটটোক মাক বা বাপেক কিবা এটা ভাবি ল'বা মাতৃয়ে ভাবি লওঁ বা মাক ভাবি লওঁ
কি কলো ফাংশন হব নে নহয় সাব হলে প্রথম সেট শিশু বলে ভাবি লবা, দ্বিতীয় সেট মাক বলে ভাবি লবা। আর তুমি এটা নিজে লজিক্যালি বস্তু ভাবিবা, এই মেম্বাবর মাজত যে এটা ইলেশন হয়েছে, ইলেশনট মানে পুত্র মানে শিশু আর মাকর কন্ডিশন ফুলফিল হয়েছে নে না হওয়া, শিশু আর মাকর কন্ডিশন ফুলফিল হয়েছে নে না হওয়া কথাটা মো মনযোগে শুনা। শিশু আর মাকর যদি কন্ডিশন ফুলফিল হয়েছে তেনে ফাংশন হব, যদিহে ফুলফিল হওয়া নাই ফাংশন না হওয়া। এতিয়া যদি মই ওপৰটোপা চাবলৈ যাওঁ, ওৱানৰ মেপি ওৱানে কাৰ লগত মেপ কৰিছে, এ লগত মেপ কৰিছে। ওৱানৰ মেম্বাৰবক মই কি বুলি ধৰিছোঁ, শিশু বুলি ধৰিছোঁ। বি মেম্বাৰখিনি কি ওৱান হয় চৰি, এ মেম্বাৰবক কি বুলি ধৰিছোঁ, শিশু বুলি ধৰিছোঁ। মানে ওৱান এটা শিশু, টু এটা শিশু, মানে থ্ৰী শিশু, মানে এইবোৰে শিশু বুজাইছে। ওৱান টু থ্ৰীয়ে কি বুজাইছে, শিশু বুজাইছে। ঠিক তেনেকৈ এ বি চিয়ে মাক বুজাইছে, ধৰি লোৱা এজনী মাক আছে, ধৰি লোৱা মাতি আছে নাম এ ধৰি লোৱা, আনজনীৰ নাম বি ধৰি লোৱা, আনজনীৰ নাম চি। ঠিক তেনেকৈ এটা শিশু আছে তাৰ নাম ওৱান ধৰি লোৱা, আনটো নাম টু ধৰি লোৱা, আনটো নাম থ্ৰী, তেনেকৈ গৈছে ধৰি লোৱা। এতিয়া ইয়াৰ মিনিংটো কি, ওৱান ইজ মানে কাৰ লগত মেপিং কৰিছে, এ লগত মেপ কৰিছে, ইয়াৰ মিনিংটো কি বাৰু? যদি আমি শিশু আৰু মাকৰ ফালৰ পৰা চাব যাওঁ, ইয়াৰ মিনিংটো কি, একৰ মাক এ হয়নে নহয়? হয় একৰ মাক এ, কাৰণ প্ৰথম মেম্বাৰখিনিক আমি কি বুলি ধৰিছোঁ, শিশু বুলি ধৰিছোঁ, আৰু দ্বিতীয়খিনিক কি বুলি ধৰিছোঁ, মাক বুলি ধৰিছোঁ। একৰ মাক কি এ, এইটো এনেই লজিকেলি ভাবিছ, কোনোবা এটা শিশু আছে ধৰি লোৱা এক, একৰ মাক এ, এইটো হ'ব পাৰেনে নোৱাৰে, হ'ব পাৰেনে নোৱাৰে? পাৰে, কোনো প্ৰব্লেম নাই। অ'কে, এইবাৰ দুইলৈ আহা। এতিয়া দুই কাৰ লগত মেপ হৈছে, এ লগত। ইয়াৰ মিনিংটো কি, ইয়াৰ মিনিংটো কি, দুই মাতৃ এ, এইটো হ'ব পাৰেনে নোৱাৰে? পাৰে, কোনো প্ৰব্লেম নাই। এইবাৰ তিনিলৈ আহা, তিনি কাৰ লগত মেপ হৈছে, চি লগত। ইয়াৰ মিনিংটো কি, তিনি মাক চি, এইটো হ'ব পাৰেনে নোৱাৰে? কিন্তু ইয়াত এটা মেম্বাৰ খালী থাকি গ'ল, এই মেম্বাৰটো এনেকৈ খালী থাকিব পাৰে নাই, তুমি লজিকেলি ভাবিছোৱা, এই মেম্বাৰটো খালী থাকিব পাৰে নাই, মানে এনেকুৱাকৈ নাই থাকিব পাৰে নাই, বা এনেকুৱাকৈ মানে মানুহ থাকিব পাৰে নাই যাৰ সন্তান নাই, থাকিব পাৰেনে নোৱাৰে? অবভিয়াছলি পাৰে, অবভিয়াছলি পাৰে। তেন্তে ইয়াত শিশু আৰু মাকৰ কণ্ডিশ্যনটো ফুলফিল হ'ল নাই, হ'ল। তেন্তে এইটো ফাংচন হ'বনে নহয়, ফাংচন হ'বনে নহয়, সকলোৱে বুজি পালা নাই, কোৱা টেকনিকটো বুজি পালা নাই? এই তলতো ফাংচন নহয় দেই, তলতো ফাংচন নহয়, এইটো ফাংচন নহয়, এইটো ফাংচন নহয়, মই ইয়াত এইটো ফাংচন নহয়, এইটো কেলে ফাংচন নহয়? এতিয়া তোমাক মই এই শিশু আৰু মাকৰ কণ্ডিশ্যনতে মিলাই শিকাই দিছোঁ, চোৱা সকলোৱে গম পালা। চোৱা ইয়াৰ পৰা যদি চাবলৈ যাওঁ, এক্স কাৰ লগত মেপ কৰিছে, ওৱানৰ লগত, মানে এক্সৰ মাক কি, এক্সৰ মাক কোন, এক্সৰ মাক কোন, ওৱান। ঠিক তেনেকৈ তলফালৰ পৰা চাব গ'লে, এক্স আকৌ কাৰ লগত মেপ কৰিছে, টুৰ লগত। মানে আমি প্ৰথমবাৰ গম পালোঁ এক্সৰ মাক ওৱান, আৰু তলৰ ফালৰ পৰা চাব গ'লে এক্স আকৌ দুই লগত মেপ কৰিছে, এক্সৰ মাক কোন, টু। এটা ল'ৰাৰ দুগৰাকী মাতৃ থাকিব পাৰে নাই, পাৰে নক'বা কিন্তু দেই, এতিয়া সেইটো কণ্ডিশ্যনত নহয়, একদম ৰিয়েলকৈ ভাবিবা, পাৰেনে নোৱাৰে? নোৱাৰে। তেন্তে ইয়াত শিশু আৰু মাকৰ কণ্ডিশ্যনটো ফুলফিল নহ'ল, তেন্তে এইটো ফাংচন হ'বনে নহয়? বুজি পালা নাই, বুজি পালা নাই? যিসকলে ফাংচন নতুনকৈ শিকি আছে তেওঁলোকে বুজি পালে নাই, কোৱা মই ইলেভেনত পঢ়োৱাখিনিয়েতো বুজি পাবই বাৰু, যিসকলে নতুনকৈ মোৰ লগত পঢ়ি আছে এইবছৰ, ফাৰ্ষ্ট ইয়াৰত মোৰ লগত পঢ়া নাছিলে, তেওঁলোকে বুজি পাইছে নাই? মই পুৰণাখিনিয়েতো বুজি পাব, সেইটো বুজি নাপাওঁ বুলি ক'লে মাহে খাব, সিহঁতক মই যোৱা বছৰ শিকাইছোঁ। এইবছৰ কোনে কোনে পঢ়িছা বুলি ক'লে, বৰষা, দীপশিখা, এলিজা, এইবছৰ জয়ন, হিমা, হীৰক জ্যোতি, লিজা, পিংকি চাগে, এইবছৰ ৰক্তিম, ৰক্তিম মানে চাগৰিকা, আৰু কোন আছে, সৃষ্টিপিয়া, এইবছৰ বুজি পাইছা নাই? পাইছা, ঠিক আছে। মানে একদম লজিকেলি বেছিকেলি ভাবিব গ'লে কেনেকৈ ভাবিম, প্ৰথম ছেটটো শিশু বুলি ভাবি ল'বা, আৰু দ্বিতীয় ছেটটো মাক বুলি ভাবিবা, আৰু শিশু আৰু মাকৰ কণ্ডিশ্যনটো ফুলফিল হৈছে নাই চাবা, যদি হয় ফাংচন হ'ব, যদি নহয় ফাংচন নহয়। অ'কে, গম পালোঁ। তেন্তে এতিয়া আৰু কেইটামান চাম, হা এতিয়া আৰু কেইটামান চাম, এইখিনি লিখা হ'ল নাই? কোনটো পঢ়াই আছে?
ইলেশন ইলেশন এণ্ড ফাংচন ফাংচন পঢ়াইছোঁ অকণমান এপেজ মানে এইটো যা বুজি পাবা এইখিনি ফাৰ্ষ্ট ইয়েৰটো পঢ়োৱা মই এইটো কোৱা পটককৈ ফাংচন হয়নে নহয় নহয় হয় নহয় কনফিউজ লাগিলেই হয় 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 কোৱা কিমান আছে অভিজ্ঞান নহয় নহয় মোৰ নহয় হয় কোনে কৈছিলে এতিয়া কোৱা হয়নে কেলৈ হয় শিশু আৰু মাকৰ সন্দৰ্ভত মানে সেইটো প্ৰপাৰ্টিটো ফুলফিল কৰা ফুলফিল হৈছে নেকি সংখ্যামিতা হৈছে অঁ এতিয়া সংখ্যামিতাৰ মতে চাম যা চামা সংখ্যামিতা কৈছে হৈছে অ'কে সংখ্যামিতা তেন্তে কিবা ভাবি চিন্তিয়ে কৈছে এৰ মাক কোন সংখ্যামিতা কোন এৰ মাক হ'ব পাৰেনে নোৱাৰে পাৰে বিৰ মাক কোন হ'ব পাৰেনে নোৱাৰে এই ওপৰৰ লাইন কেইটাৰ পৰা কি বুজিলোঁ এক্স নামৰ মাতৃগৰাকী দুটা সন্তান আছে থাকিব পাৰেনে নোৱাৰে অভিয়াছলি পাৰে হয় এইডোখৰলৈকে ঠিকে আছে ইয়াৰ পৰা কি বুজিম চি চি মাক কোন ৱাই হ'ব পাৰেনে নোৱাৰে পাৰে অ'কে ঠিক আছে এইডোখৰলৈকে ফুলফিল হৈ আছে এতিয়া ইয়াত জেড জেড খালী থাকিলে মানে জেডে কাৰ লগত মেপিং কৰা নাই মানে ইয়াৰ মিনিংটো কি জেডৰ জেডৰ কোনো সন্তান নাই এতিয়া ইয়ালৈ ঘূৰি অহা ডি ডিটো ডিটো কি হয় ডিটো এনেকুৱা এটা শিশু হ'ল যাৰ কোনো মাক নাই ডিটো এনেকুৱা এটা শিশু হ'ল যাৰ কোনো মাক নাই সেইটো হ'ব পাৰিব নে নোৱাৰে সেইটো হ'ব পাৰিব সংজ্ঞামিতা নোৱাৰে সেইটো হ'ব নোৱাৰে এইটো ছেটত মেম্বাৰ খালী থাকিব পাৰিব মই ধৰণিবা সেইটোৱে বুজাই আছোঁ এইটো ছেটত মেম্বাৰ খালী থাকিব পাৰিব কিন্তু এইটো ছেটত মেম্বাৰ খালী থাকিব নোৱাৰে তুমি ইয়াত থাকিলে কি হ'ব ডিৰ মাক কোনো নাই ডিৰ মাক কোনো নাই সেইটো হ'ব জানো নহয় এইটো ফাংচন নহয় এইটো ফাংচন নহয় অ'কে ঠিক আছে বুজি পালা নিশ্চয় হৈ গ'ল হ'লনে ঠিক আছে লিখা হ'ল পটাপট দুই এটা এক্সাম্পল কৰিম তাৰপিছত আমি অকণমান বেলেগকৈ ইলেশ্যনটো মানে ফাংচনটো ডিফাইন কৰিম আৰু এটা টাইপতো ফাংচন ডিফাইন কৰিব পাৰোঁ আগে দুই এটা এক্সাম্পল কৰি লওঁ পটাপট কৰিম তোমালোকে পটাপট ক'বা এক্সাম্পল ওৱান এটা ছেট লৈছোঁ ছেটত মেম্বাৰ লৈছোঁ ওৱান টু থ্ৰী মাইকটো অফ কৰা আৰু এটা ছেট লৈছোঁ বি তাত মেম্বাৰ লৈছোঁ টু থ্ৰী ফ'ৰ আৰু তাত এটা মই ৰিলেশ্যন ডিফাইন কৰিছোঁ বেচিকেলি ফাংচন হ'ব হ'লে প্ৰথম কথা ৰিলেশ্যন হ'ব লাগিব সেইকাৰণে মই ৰিলেশ্যন এটা আগে ডিফাইন কৰি লৈছোঁ তাৰপিছত মই ক'ম এইটো ফাংচন হয়নে নহয় কাৰণ ফাংচন হ'ব হ'লে প্ৰথম কথা এইটো ৰিলেশ্যন হ'ব লাগিব ফ'ৰ অল এ বিলংছ টু এ কমা বি বিলংছ টু বি চোৱাচোন এটা ছেট লৈছোঁ ওৱান টু থ্ৰী আনটো ছেট লৈছোঁ টু থ্ৰী ফ'ৰ এতিয়া এটা ৰিলেশ্যন ডিফাইন কৰিছোঁ ৰিলেশ্যনটোত অৰ্ডাৰ পেয়াৰ সোমাব কিছুমান এ কমা বি কেনেকৈ সোমাব যাতে বি বি মানে ছেকেণ্ড এলিমেণ্টটো প্ৰথম এলিমেণ্টতকৈ ডাঙৰ হয় ফ'ৰ অল এ এটো ক'ৰপৰা আহিব প্ৰথম ছেটৰ পৰা আহিব বিটো ক'ৰপৰা আহিব দ্বিতীয় ছেটৰ পৰা আহিব মোক অৰ্ডাৰ পেয়াৰখিনি কোনোবাই ক'ব পাৰিবানে ইয়াত কি কি অৰ্ডাৰ পেয়াৰ আহিব ৰিলেশ্যন অলৰেডি শেষ হ'ল ইয়াত কি কি অৰ্ডাৰ পেয়াৰ আহিব ক'ব পাৰিবানে নোৱাৰা একদম ইজি প্ৰথমে খেলি মেলি লাগিলে কিনাতে লিখি লোৱা প্ৰথম ছেটটোত কি কি আছে ওৱান টু থ্ৰী দ্বিতীয় ছেটটোত কি কি আছে টু থ্ৰী ফ'ৰ এতিয়া প্ৰথম ছেটটোৰ নাম কি এ দ্বিতীয় ছেটটোৰ নাম কি বি ইয়াত ৰিলেশ্যনটোত কেনেকুৱা অৰ্ডাৰ পেয়াৰ সোমাব যিবোৰ অৰ্ডাৰ পেয়াৰ বি এলিমেণ্ট মানে দ্বিতীয় এলিমেণ্টটো প্ৰথম এলিমেণ্টটোতকৈ ডাঙৰ হয় এতিয়া প্ৰথম ওৱানে ওৱানক টুৰ লগত মেপ কৰি চোৱা ওৱানত টুৰ লগত মেপ কৰিলে অৰ্ডাৰ পেয়াৰটো কি হ'ব ওৱান কমা টু এতিয়া এইটো এই ৰিলেশ্যনটোত আহিবনে নাহে কোৱাচোন এই কণ্ডিশ্যনটো ফুলফিল হৈছে নাই আহিব হৈছে ঠিক তেনেকৈ ওৱানে যদি তিনি লগত মেপ কৰে তেতিয়া কি হ'ব ওৱান কমা থ্ৰী সেইটো আহিবনে নাহে আহিব নেক্সটটো কি আহিব ওৱান কমা ফ'ৰ আহিব নাই আহিব নেক্সটটো টু কমা টু আহিব নাই মোক কোৱাচোন টু কমা টু আহিব নাই
नेक्स्ट टू कमा टू हम टू नाहे कमा टू सर नाहे टू कमा टू क्या नाहे टू कमा टू आहिले दुटा समान हो जाबो किन्तु आमा कंडिशनत की कइसे द्वितीय एलिमेंट टू प्रथमत क डांगो हबो लैबो समान बुली कोना तेने टू कमा टू नाहे नेक्स्ट टू कमा थ्री आइबो ने आइबो आइबो नेक्स्ट टू कमा फोर आइबो नेक्स्ट के आइबो थ्री कमा टू आइबो ने नाहे सर थ्री कमा थ्री नाहे लास्ट आइबो थ्री कमा फोर ठीक है आपको माने आमी बेसिकली की देखिलो एकदम जदि आमी ए रिलेशन तो जदि आमी डायग्राम होय राखि दु प्रथम तो 1 2 3 आसिले द्वितीय तो आसिले 2 3 1 2 3 कोन भूल गेलो 2 3 4 ठीक है ओके 1 2 3 द्वितीय तो 2 3 4 वाने का लगत मैप कर टू लगत वाने थ्री लगत ठीक तैने वाने फोर लगत ठीक तैने टूए थ्री लगत ठीक तैने टूए फोर लगत नेक्स्ट थ्री ए फोर लगत क्या पटक क्या पटापट क्या ये तो फांगशन है ना इजन तो पटक कह दिया इजन तो कह दिया इजन तो कह दिया इमेल आम जो एकदम हेरी इटू भाषा कब जा एक एनकाटा सन्तान जार तीनिटा तीनिजनी माक आछे प्रथम माकजनी दुई द्वितीय माकजनी तीनि तृतीय माकजनी चारि एटो पसिबल नहय बुझि पाला पालो सर एग्जांपल टू এইবোৰ তোমালোকৰ ফাংচন হয় নহয় লিখিব নাহে জাষ্ট ইয়াৰ নোটটো বনাইছোঁ কাৰণে আৰু নোটটো বনাইছা কাৰণে লিখিছোঁ আৰু যাতে ৰিভিজনৰ সময়ত সহায় হ'ব তোমালোকক এতিয়া ফাৰ্ষ্ট ছেকেণ্ড ইয়াত ফাংচন হয় নহয় সুধে সেইখিনি ফাৰ্ষ্ট ইয়াতে গ'ল আৰু চিনি পাব লাগিব অভিয়াছ কথা সেইকাৰণে ৰিভিজনৰ সময়ত যাতে সহায় হয় সেইকাৰণে লিখিছোঁ আৰু ইজন লিখিব নালাগে ইজনটো মাইণ্ডত ভৰাই যোৱা আৰু কেলে হয় ইজন লিখিব নালাগে এতিয়া মইতো মেপিং বনাই নকৰোঁ দেই তোমালোকে নিজে বনাইছোঁ আৰু বহীত পটককৈ কিনাত আৰু মোক হয় নে নহয় ডাইৰেক্ট আনচাৰটো কোৱা হয় মেপিং নবনোৱাকৈ চাব পাৰি দেই ইয়াত চোৱা ওৱানৰ মাৰ্ক কোন এ হ'ব পাৰে নে নোৱাৰে পাৰে টুৰ মাৰ্ক কোন এ হ'ব পাৰে নে নোৱাৰে পাৰে কোনো কথা নাই থ্ৰী মাৰ্ক কোন চি হ'ব পাৰে নে নোৱাৰে পাৰে কোনো কথা নাই আৰু প্ৰথম ছেটত কি মেম্বাৰ আছিলে ওৱান আছিলে টু আছিলে থ্ৰী আছিলে ওৱান আহিলে টু আহিলে থ্ৰী আহিলে গোটেইকেইটা আহিব লাগিব ন মানে প্ৰত্যেকৰে মাৰ্ক থাকিব লাগিব ন মাৰ্ক নথকাকৈ কোনো আহিব নোৱাৰে অ'কে তেন্তে এইটো ফাংচন হ'ব দিছ ইজ ফাংচন ৰিজাল্ট লিখিব নালাগে তোমালোকে অসুবিধা পালে মেপিং বনাই চাবা কিনা তেনেকৈ মেপিং বনাই চাবা এইটো এ মই চবতে বনাই দিয়া নাই আৰু এইটো বি এইটো আছিলে ওৱান টু থ্ৰী ইয়াত কি আছিলে এ বি চি ইয়াত ওৱানে কাৰ লগত মেপ কৰিছিলে এ লগত টুৱে কাৰ লগত মেপ কৰিছিলে এ লগত হ'ব পাৰে আৰু থ্ৰীয়ে কাৰ লগত মেপ কৰিছিলে চি লগত মানে বি এনেকুৱাকৈ থাকি গ'ল যাৰ কোনো সন্তান নাই অ'কে থাকিব পাৰে ঠিক আছে হ'ব গুড লিখা হৈ গ'ল ঠিক আছে এতিয়া মই আকৌ এটা আৰু এটা দিছোঁ লাষ্ট এক্সাম্পল এটা এইটো নিজে চাবা মই তোমালোকৰ ফিজিক্স পঢ়াম হা ফিজিক্স প্ৰীতম ছাৰে কণ্টিনিউ কৰিছে কাৰণে ফিজিক্সটো গৈ আছে ফিজিক্সটো ইমান মানে পাছ কৰি থকা নাই কিন্তু মেথছটোহে অকণমান পাছ কৰিব সেইকাৰণে মই মেথছত ক্লাছ পাইছোঁ ফিজিক্সটো কোনো কথা নাই ফিজিক্স মই যেতিয়া কণ্টিনিউ কৰাম প্ৰীতম ছাৰ এতিয়া যেনেকৈ কণ্টিনিউ কৰা আছে মই যেতিয়া কণ্টিনিউ কৰাম মই কৰাই থাকিম নাই চ' ফিজিক্স কোনো প্ৰব্লেম নাই দুজন টিচাৰ আছোঁ কাৰণে মেথছত যি দেখিলোঁ মই পঢ়াব লাগিব তোমালোকক উপায় নাই সেইকাৰণে আৰু ঠিকেই কৈছে বোলো ফিজিক্সৰ মই সেইকাৰণে জানি বুজি ক্লাছ কৰা নাই মোৰ দুটা ক্লাছ হৈ আছে ময়ো গম পাওঁ কৰাম ফিজিক্সো কৰাব লাগিব এতিয়া দুইটাই মিলাই মিলাই কৰাম কিন্তু এতিয়া প্ৰথমতে আৰু বিগিনিঙতে এদিন এটা দিনে দুটামান ক্লাছো কৰিম এতিয়া জুলাই লেট এ ইকুৱেল ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এ ৰিলেশ্যন আৰ ফৰ্ম এ টু এ এ টু এ ইজ ডিফাইণ্ড এজ r equal to x comma y such that y equal to x plus 1 and x or y ko pa hise x or y a pa hise x y belongs to a p
পটাপট চোৱা, পটাপট নিজে চোৱা, প্ৰথম অৰ্ডাৰ পাই কিনি লিখা, তাৰপিছত ফাংচন হয় নাই নহয়। সেটটো কি লৈছে, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, ৰিলেশ্যনটো ক'ৰ পৰা ক'লৈকে ডিফাইন কৰিছে, এ পৰা এলৈকে, মানে কি ক'লে, ইয়াৰ পৰা কি বুজিলোঁ, এ পৰা এলৈকে মানে প্ৰথম যিটো এ ছেট হ'ব দ্বিতীয়টো একেটাই হ'ব, এ ছেটেই হ'ব, মানে প্ৰথমটোত ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স আহি ছিক্স আহিছে, দ্বিতীয়টোতো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্সে আহিব, ঠিক আছে, তাৰ ওপৰত এইটো ৰিলেশ্যন ডিফাইন কৰিছে। আজি এই বস্তুটো ইউজ কৰিব পাৰে মই কৈয়ে আছোঁ, দেখিছা, এইটো মই আগতে পূৰা চাওঁ, এইটো হিন্দী চেনেলবোৰত বহুতত ইউজ কৰে, মই ক'ত ইউজ কৰে সেইটো মই ভাবি নাপাওঁ কেনেকৈ ইউজ কৰে, এইটো একচুৱেলি আজি গম পাইছোঁ। ফাংচন হয়, ভালকে ভালকে চালা, হ'ব পাৰে মই নাজানো, এইটো এইকেইটা কেনেকৈ আহিলে মই তোমালোকক দেখাইছোঁ, চোৱা যিসকলে বুজি পোৱা নাই এইকেইটা কেনেকৈ আহিলে, এইকেইটা কেনেকৈ আহিলে, প্ৰথম ছেটটো লোৱা, প্ৰথম ছেটটো এ, ইয়াত মেম্বাৰ কি আছে, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, ঠিক আছে, দ্বিতীয় ছেটটো লোৱা, দ্বিতীয় ছেটটোৰ নাম এ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, অ'কে, এতিয়া ভালকৈ চাবা হা, অ'কে, এতিয়া ইয়াত ভালকৈ চোৱা, ইয়াত ৰিলেশ্যনটো কি দিয়া আছে চোৱা, ইয়াত ৰিলেশ্যনটো দিয়া আছে ৱাই ইকুৱেল টু এক্স প্লাছ ৱান, এতিয়া এক্স আৰু ৱাইবোৰ ক'ৰ পৰা আহিছে, এক্স আৰু ৱাইবোৰ এই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্সৰ পৰা আহিছে, এইটো প্ৰথম এ ছেট, দ্বিতীয়টো এ ছেট, অ'কে, ইয়াত ভালকৈ চাবা, যদিহে মই এক্সৰ ভেলু কি কি ল'ব পাৰোঁ, ওৱান ল'ব পাৰোঁ, টু ল'ব পাৰোঁ, থ্ৰী ল'ব পাৰোঁ, ফ'ৰ ল'ব পাৰোঁ, ফাইভ ল'ব পাৰোঁ, ছিক্স ল'ব পাৰোঁ, কেলৈ, কাৰণ এক্সটো ক'ৰ পৰা আহিছে, এক্সটো এ পৰা আহিছে, হয় নাই, এক্সটো ক'ৰ পৰা আহিছে, এ পৰা আহিছে, তেন্তে এক্সৰ ভেলু কি কি ল'ব পাৰোঁ, সেইকেইটা ল'ব পাৰোঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইখিনি ল'ব পাৰোঁ, অ'কে, ঠিক তেনেকৈ ৱাই ভেলু সেইকেইটাৰ ভিতৰত আহিব লাগিব, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্সৰ ভিতৰত আহিব লাগিব, যদিহে মই এক্সৰ ভেলু যদি ওৱান লওঁ, ল'ব পাৰোঁ নে পাৰোঁ, এক্সৰ ভেলু ওৱান ল'লে ৱাই ভেলু কিমান আহিব, এক্সৰ ভেলু ওৱান ল'লে কিমান হ'ব ৱাই ভেলু, ওৱান প্লাছ ওৱান টু আহিব, মানে এক্স ওৱান হ'লে ৱাই কিমান হ'ব, টু হ'ব, ঠিক আছে, মানে এটা অৰ্ডাৰত পাই সেইকাৰণে ওৱান কমা টু আহিলে, ঠিক তেনেকৈ যদি এক্স কিমান হ'ব পাৰে, টু হ'ব পাৰে, কাৰণ এক্সটো আমি এই ছেটটোৰ পৰাহে লৈছোঁ, প্ৰথম ছেটটোৰ পৰাহে লৈছোঁ, এক্স যদি আমি টু লওঁ তেন্তে ৱাই কিমান আহিব, ৱাই আহিব টু প্লাছ ওৱান থ্ৰী আহিব, মানে এক্স যদি টু হয় ৱাই থ্ৰী হ'ব, সেইকাৰণে এটা অৰ্ডাৰ পেয়া হ'ল টু কমা থ্ৰী, বুজি পালোঁ, যদিহে মই ঠিক তেনেকৈ এক্স যদি থ্ৰী লওঁ, কাৰণ এক্স ইয়াৰ পৰা ল'ব লাগিব, এক্স যদি মই থ্ৰী লওঁ ৱাই কিমান হ'ব, ৱাই হ'ব থ্ৰী প্লাছ ওৱান, থ্ৰী প্লাছ ওৱান মানে ফ'ৰ, থ্ৰী হ'লে ফ'ৰ হ'ব, তেন্তে সেইকাৰণে এটা মেম্বাৰ এইটো পালোঁ থ্ৰী কমা ফ'ৰ, যদিহে মই এক্স যদি এইখিনি কিনাৰ লিখি ল'বা, লিখি ল'লে এক্স যদি ফ'ৰ লওঁ ৱাই কিমান হ'ব, ৱাই কিমান হ'ব, ফ'ৰ প্লাছ ওৱান ফাইভ হ'ব, মানে ফ'ৰ হ'লে ফাইভ হ'ব, যদিহে মই এক্স এক্স কিমান লওঁ, ফাইভ লওঁ ৱাই কিমান হ'ব, ফাইভ প্লাছ ওৱান ছিক্স হ'ব, এতিয়া চোৱা, যদিহে মই এক্স যদি ছিক্স লওঁ, ছিক্স লওঁ ৱাই কিমান হ'ব, এতিয়া এই লাষ্টটো হ'ব পাৰিবনে নোৱাৰে কোৱাচোন, লাষ্টটো হ'ব পাৰিবনে নোৱাৰে, লাষ্টৰ এইটো হ'ব পাৰিবনে নোৱাৰে, এই লাষ্টটো হ'ব নোৱাৰে, লাষ্টটো হ'ব নোৱাৰে, কেলৈ হ'ব নোৱাৰে, কাৰণ লাষ্টত যিটো ছেভেন এলিমেণ্টটো আহিছে, ছেভেন এলিমেণ্টটো এই ছেটটোত নাই, ছেটটোত থাকিব লাগিব ন, আমি চোৱা এটা কথা বুজি পাইছোঁ, এক্সৰ ভেলু যদি ছিক্স লওঁ, এক্সৰ ভেলু ছিক্স ল'লে ৱাই ভেলু ছেভেন আহিছে, সেইটো কথা ঠিকেই আছিলে বাৰু, এক্সৰ ভেলু ছিক্স লোৱাৰ লগে লগে ইফ এক্স ইকুৱেল টু ছিক্স তেন্তে ৱাই ভেলু কিমান আহিছে, ছেভেন আহিছে, কিন্তু প্ৰব্লেমটো সেইটোৱে হৈ গ'ল, ৱাইটো ক'ৰ পৰা আহিব লাগে, ৱাইটো ক'ৰ পৰা আহিব লাগে, এ পৰা আহিব লাগে, কিন্তু এইট মেম্বাৰ ক'লৈকে আছে, ছয়লৈকেহে আছে, তেন্তে ছেভেনটো আহিব ক'ৰ পৰা, তেন্তে এইটো হ'ব নোৱাৰে, লাষ্টত এইটো হ'ব নোৱাৰে, তেন্তে ছয়ে কাৰো লগত মানে মেপিং নকৰে, ছয়ে এনেকৈ অকলশৰীয়াকৈ থাকি যাব, ছয় কাৰো লগত মেপিং নকৰে, এনেকৈ অকলশৰীয়াকৈ থাকি যাব, এতিয়া তোমালোকে কোৱা এইটো ফাংচন হয়নে নহয়, নহয় কাৰ কাৰণে নহ'ল, বুজি পালানে, অ'কে, কেলৈ নহয়, ছয় ছয় এনেকুৱা এটা শিশু যাৰ কোনো মাৰ্ক নাই, ছয় এনেকুৱা এটা শিশু যাৰ কোনো মাৰ্ক নাই, সেইটো কেতিয়াও সম্ভৱ নহয়, তেন্তে তলত লিখি দিবা ডিছ ইজ নট এ ফাংচন, আশা কৰিছোঁ ফাংচন তোমালোকে চিনি পাব পাৰিবা, ঠিক আছে, মুন গ্ৰীণ বৰ্ডে বোলে ইউজ কৰে, অ'কে, মই গ্ৰীণ বৰ্ডৰ ভিডিঅ' নাচাওঁ, মই চোৱা মানে এইটো ইউজ কৰাৰ ভিতৰত এই
আগতে চাইছিলোঁ আমান ধাটোৱাল বুলি, আমান ধাটোৱাল বুলি চেনেল এটা আছে, তেওঁলোকে যিবোৰ ভিডিঅ' বনায় এই মেকবুক বা এইট বনায় আইপেডত বনায় তাত ইউজ কৰে এইটো। আন্দা আমান ধাটোৱাল চিনি পোৱা কোনোবাই? আমান ধাটোৱাল হিন্দী চেনেল হয়, পোৱা? অঁ সেই চেনেলটোত ইউজ কৰে। ঠিক আছে দিয়া, লিখা হ'ল? ঠিক আছে, এতিয়া আশা কৰিছোঁ তোমালোকে ফাংচন কি সেই বিষয়ে গম পালা। ফাংচনক আমি অলপ বেলেগকৈও পঢ়িব পাৰোঁ, সেইখিনি শিকাই দিম বাৰু। এইটো আমি ৰিলেশ্যনৰ ভাষাত পঢ়িছোঁ, মানে বেছিকেলি একদম ভিতৰৰ পৰা পঢ়িছোঁ ফাংচনটো কি। ফাংচনক আমি আৰু এটা ৰিয়েলিষ্টিক ধৰণেও ডিফাইন কৰিব পাৰোঁ, কেনেকৈ ডিফাইন কৰিব লাগে বা কেনেকৈ আমি ডিফাইন কৰিম সেই বিষয়ে অলপ দেৰিকৈ পঢ়িম। তাৰ আগতে আমি ডমেইন ৰেঞ্জ কি সেই বিষয়ে শিকি ল'ম। ক্লাছ ইলেভেনতো শিকিছোঁ ডমেইন ৰেঞ্জ কি বস্তু, কিন্তু সেইখিনি আকৌ এবাৰ ৰিপিট হ'ব, সেইকাৰণে আকৌ আমি শিকিব লাগিব। নেক্সট হেডিং লগাবা ডমেইন কমা কো ডোমেইন এণ্ড ৰেঞ্জ। অসমীয়াত আদি ক্ষেত্ৰ পৰিসৰ কিবা কিবি নাম আছিলে, লিখা হ'ল? এতিয়া প্ৰথম মই এক্সাম্পল এটা আগত সহায়ত বুজাই লৈছোঁ, এক্সাম্পল এটা সহায়ত বুজাই লৈছোঁ, তেতিয়া মই লিখাবলৈ সহজ হ'ব। ধৰি লওক মই তোমাক এটা ফাংচন এটা ডিফাইন কৰি দিছোঁ, ফাংচনটো ডিফাইন কৰিব হ'লে দুটা ছেট ল'ব লাগিব, সেইকাৰণে মই দুটা ছেট আঁকিছোঁ। প্ৰথম ছেটটোত মেম্বাৰ লৈছোঁ এ বি চি, আৰু দ্বিতীয় ছেটটোত মেম্বাৰ লৈছোঁ টু ফ'ৰ এইট ছিক্সটিন, এইটো দ্বিতীয় ছেট। আৰু এৰ পৰা বিলৈকে মই এটা ইলেশ্যন এটা, চৰি ফাংচন এটা ডিফাইন কৰিছোঁ, মই ফাংচন বুলি কৈ দিছোঁ, ফাংচন এটা ডিফাইন কৰিছোঁ এফ। এইটো এনেকুৱাকৈ ডিফাইন হৈছে, ওৱানে টুৰ লগত মেপ কৰিছে, ঠিক আছে, আৰু টুৱে ওৱান নহয় চৰি বিয়ে ফ'ৰ লগত মেপ কৰিছে। এ কাৰ লগত মেপ কৰিছে? টুৰ লগত। বিয়ে কাৰ লগত মেপ কৰিছে? ফ'ৰ লগত। চিয়ে মেপ কৰিছে ছিক্সৰ লগত। প্ৰথম কথা, এইটো ফাংচন হৈছে নাই? অবভিয়াছলি মই ফাংচন বুলি কৈয়ে দিছোঁ, হৈছে নাই ফাংচন? হৈছে, এইটো ফাংচন হৈছে নাই? হৈছে। এতিয়া চোৱা, আমি তিনিটা টাৰ্ম শিকিব লাগিব। প্ৰথম টাৰ্মটো হৈছে ডমেইন, ছেকেণ্ড টাৰ্মটো হৈছে কো ডমেইন, থাৰ্ড টাৰ্মটো হৈছে ৰেঞ্জ। এতিয়া ডমেইন বুলি ক'লে কি বুজিবা? যিটো ছেটৰ পৰা ফাংচনটো ডিফাইন কৰে, ভালকৈ মোৰ কথাটো মনোযোগে শুনা, যিটো ছেটৰ পৰা ফাংচনটো ডিফাইন কৰে সেই ছেটটোত যিখিনি মেম্বাৰ থাকিব সেই গোটেই মেম্বাৰখিনিকে ডমেইন বুলি কয়। আকৌ কৈছোঁ, যিটো ছেটৰ পৰা ফাংচনটো ডিফাইন কৰে সেই ছেটটোত যিখিনি মেম্বাৰ থাকিব সেই গোটেই মেম্বাৰখিনিকে ডমেইন বুলি কয়। তেন্তে ইয়াত ফাংচনটো ক'ৰ পৰা ডিফাইন কৰিছে? এ পৰা ডিফাইন কৰিছে। এতিয়া এ ছেটত কি কি মেম্বাৰ আছে? এ আছে, বি আছে, চি আছে, তেন্তে এই এ বি চিক কি বুলি ক'ব? ডমেইন বুলি ক'ব। তেন্তে হিয়েৰ যদি আমি ক'বলৈ যাওঁ ডমেইন কি হ'ব, আমাক যদি সোধে তোমাক এটা ফাংচন দিয়া আছে এইটো, তাত ডমেইন কি? ডমেইন কি হ'ব? এ বি চি, তাক আমি ছেটৰ সহায়ত লিখিম। এইটো এটা কালেকশ্যন হয়, সেইকাৰণে আমি ছেটৰ সহায়ত লিখিছোঁ এ বি চি। এইডোখৰলৈকে বুজি পালা ডমেইন? বুজি পালা? ঠিক আছে, এতিয়া সেই ডমেইনকেইটাই বা সেই ডমেইনৰ এলিমেণ্টকেইটাই বি ছেটটো যিকেইটা এলিমেণ্টৰ লগত মেপিং কৰিব, সেই ডমেইনৰ এলিমেণ্টকেইটাই বি ছেটৰ যিকেইটা এলিমেণ্টৰ লগত মেপিং কৰিব, মানে কাৰ লগত কৈছে? টুৰ লগত কৈছে, ফ'ৰ লগত কৈছে, এইটৰ লগত কৈছে, যিকেইটা এলিমেণ্টৰ লগত মেপিং কৰে সেইকেইটাক কয় ৰেঞ্জ। কি বুলি কয়? ৰেঞ্জ। কি ক'লোঁ? ডমেইনে তেন্তে যাৰ লগত মেপিং কৰে, মেপ কৰে, ডমেইন তেন্তে যাৰ ওচৰলৈ যায়, যোৰ লগত ৰিলেট কৰে, সেইকেইটা কি বুলি কয়? ৰেঞ্জ। তেন্তে ইয়াত টু ফ'ৰ আৰু এইট, এই মেম্বাৰকেইটা কি বুলি ক'ব? তেন্তে টু ফ'ৰ এইট, কোনকেইটা মেম্বাৰ? টু ফ'ৰ এইট, টু ফ'ৰ এইট, এই মেম্বাৰকেইটা কি বুলি ক'ব? ৰেঞ্জ বুলি ক'ব। ৰেঞ্জ মানে কি? তেন্তে ডমেইনে যাৰ লগত মেপ কৰে, ডমেইনে যাৰ লগত মেপ কৰে তাক কি বুলি কয়? ৰেঞ্জ বুলি কয়। টু ফ'ৰ, আকৌ এবাৰ কৈ দিছোঁ, যিটো প্ৰথমে যিটো ছেট ল'বা সেই প্ৰথম ছেটটো কি বুলি কয়? ডমেইন বুলি কয়। প্ৰথমে যিটো ছেট ল'বা, জেনেৰেলি আমি এ ছেট লওঁ, এ ছেটটোৱে কি হ'ল? ডমেইন হ'ল। এতিয়া সেই এ ছেটৰ প্ৰত্যেকটো এলিমেণ্টে যাৰ যাৰ লগত মেপ কৰিব সেই মেপ কৰা মেম্বাৰকেইটাক ৰেঞ্জ বুলি কয়। কি বুলি কয়? ৰেঞ্জ। ইয়াত বহুতে কনফিউজ কৰে সেই কোডমেইন আৰু ৰেঞ্জৰ মাজত, সেইকাৰণে ভালকৈ বুজিবলৈ চেষ্টা কৰা। ডমেইনৰ মেম্বাৰকেইটাই যাৰ লগত মেপ কৰিব সেইকেইটা কি বুলি কয়? ৰেঞ্জ বুলি ক'ব। এইডোখৰলৈকে বুজি পালা? কাৰোবাৰ কনফিউজন আছে? এতিয়া চোৱা, এটা কথা চোৱা, এ ছেটক গোটেই এ ছেটটো কি বুলি কয় বুলি ক'লোঁ? ডমেইন বুলি কয় বুলি ক'লোঁ। ঠিক তেনেকৈ গোটেই হ'ল বি ছেটটোৰ কথা যদি ভাবা, গোটেই হ'ল বি ছেটটোৰ কথা ভাবা, গোটেই হ'ল বি ছেটটোৰ কথা যদি ভাবোঁ, হ'ল বি ছেটত কিবা টু ফ'ৰ এইট আছে নি? নাই। গোটেই হ'ল বি ছেটত ক'ব গ'লে টু ফ'ৰ এইট ছিক্সটিন আছে। গোটেই হ'ল বি ছেটক কো ডমেইন বুলি কয়।
ভালকে মন দিয়া তেন্তে একদম লজিক্যালি যদি আকৈবা কও গুটে হোল এ সেটক ডোমেইন বুলি কয় গুটে হোল বি সেটক কো ডোমেইন বুলি কয় আকো কইছো গুটে হোল এ সেটক ডোমেইন বুলি কয় গুটে হোল বি সেটক কো ডোমেইন বুলি কয় আৰু এ সেটৰ মেম্বাৰ কিটা যা লগত ম্যাপ কৰে হে ম্যাপ কৰা মেম্বাৰ কিটাক ৰেঞ্জ বুলি কয় ঠিক আছে তেন্তে ইয়াত কো ডোমেইন কি হ'ব কো ডোমেইন কি হ'ব কো ডোমেইন কি হ'ব কো ডোমেইন কি হ'ব 2 4 জেনারেলি আমি ফাংশনটা কেনেকে ডিফাইন কৰো এফ সাজ দেট এ টু বি এনেকে লিখো ফাংশনটা কেনে লিখো এনেকে লিখো এফ সাজ দেট এ টু বি মানে ফাংশনটোৰ নাম এফ আৰু হেতু কোপা কলে ডিফাইন কৰিছো এ সেটৰ পৰা বি সেটলে ডিফাইন কৰিছো স্যার কোডমনতে 16 টো আহিব নেকি অ সৰি 16 টো আহিব সৰি ম মুখে কৈ থাকোতে শুদ্ধ কলো লিখোতে ভুল কৰিলো থ্যাংক ইউ ঠিক আছে ফাংশনটা লিখো কেনেকে এফ সাজ দেট এ গোজ টু বি মানে ফাংশনটোৰ নাম এফ আৰু কোপা কলেকে ডিফাইন কৰিছো এ পৰা বি লেকে তেন্তে প্ৰথম এ সেটটো যেটো প্ৰথম এ সেটটো লম হেতু কি বুলি কব তেন্তে ডোমেইন বুলি কব ডোমেইন বুলি কব যেটো বি সেট লম হেতু কি বুলি কব কো ডোমেইন বুলি কব আৰু এ সেটৰ মেম্বাৰ কিটা যা যা লগত মেপিং কৰিব এটা বি সেটলে গৈছে মানে এনেকুৱা নহয় যে বি সেটৰ প্ৰত্যেকটো লগত মেপিং কৰিব মই তোমালোকক অথনি বুজাইছিলোঁ এনেকুৱা মাটি থাকিব পাৰে যাৰ কোনো সন্তান নাই ইয়াত 16 আছে ধৰি লওক হ'ব পাৰে তেন্তে বি সেটৰ যিকেইটাৰ লগত মেপিং কৰিব সেইকেইটা কি বুলি কয় ৰেঞ্জ বুলি কব বুজি পালা নে ডোমেইন কো ডোমেইন ৰেঞ্জ সকলোৱে ক্লিয়াৰ হ'লনে হ'ল ছাৰ ঠিক আছে হ'ল ছাৰ পটাপট এখিনি লিখা পটাপট এখিনি লিখা পটাপট এখিনি লিখা মই নেক্সট লিখা আছো পটাপট লিখা হ'ল গিয়া হ'ল হ'ল ছাৰ হ'ল মাইছো তোমাৰ লগত কিমানে এছাইনমেণ্ট দিয়া নাই বহুতে দিয়া নাই ন কি হ'ল হয় কুৱেশ্যন দুটা কৰিব দিলোঁ যে নকৰা পাছত হোমৱৰ্ক দিলে কেনেকৈ কৰিবা নাম নেগাওঁ আৰু এতিয়া দিবা দিবা মই যদি এতিয়া লিখোঁ লেট F such that it goes to B. B a function. B a function. Then, কি ক'লো বুজি পালা ন ফাংচনটোৰ নাম কি এফ ক'ৰ পৰা ক'লৈকে ডিফাইন কৰিছোঁ এ পৰা বি লৈকে বি এ ফাংচন দেন দেন তেন্তে প্ৰথম ছেটটো কি বুলি কয় বুলি ক'লোঁ দ্য ছেট এ ইজ কল ডোমেইন দ্য ছেট এ মই মেথামেটিকেলি লিখি দিছোঁ আৰু ইজ কল দ্য ডোমেইন ইজ কল দ্য ডোমেইন অফ কাৰ সেই ফাংচনটো ডোমেইন অফ এ এফ চৰি এ নহয় এফ আৰু দ্বিতীয় ছেটটো কি বুলি কয় বুলি ক'লোঁ কো ডোমেইন দ্য ছেট বি ইজ কল দ্য কো ডোমেইন কো ডোমেইন অফ এফ আৰু যিখিনি মেম্বাৰ লগত মেপ হ'ব সেই মেম্বাৰখিনি কি বুলি কয় ৰেঞ্জ বুলি কয় তেন্তে ৰেঞ্জৰ ডেফিনেশ্যনটো অকণমান বেলেগকৈ লিখিব লাগিব ৰেঞ্জৰ ডেফিনেশ্যনটো অকণমান বেলেগকৈ লিখিব লাগিব কেনেকৈ লিখিব লাগিব দ্য ছেট কনচিষ্টিং অফ অল ইমেজেছ তোমালোকে এইবোৰ মুখস্থ নকৰিবা আকৌ দেই এইবোৰ মুখস্থ কৰিবলৈ লিখোৱা নাই মই তোমালোকৰ ৰিভিজনৰ কাৰণে লিখাইছোঁ অফ দ্য ইমেজেছ অফ দ্য এলিমেণ্টছ অফ এ আণ্ডাৰ এফ ইজ কল দ্য ৰেঞ্জ অফ এফ দিছ ইজ ডিনোটেড বাই দিছ ইজ ডিনোটেড বাই এফ অফ এক্স কি লিখিলোঁ দ্য ছেট কনচিষ্টিং অফ অল ইমেজেছ অফ দ্য এলিমেণ্টছ অফ এ আণ্ডাৰ এফ ইজ কল দ্য ৰেঞ্জ মানে এ ছেটৰ প্ৰত্যেকটো এলিমেণ্টক এ ছেট কাৰ এ ছেটক কি বুলি কয় ডমেইন ডমেইনৰ প্ৰত্যেকটো এলিমেণ্টৰ যিখিনি ইমেজ হ'ব এ ইমেজ কি টু বি ইমেজ কি ফ'ৰ চি ইমেজ কি এইট সেই ইমেজকেইটাক যদি আমি এটা ছেট হিচাপে লিখোঁ সেই ইমেজকেইটাক ছেট হিচাপে লিখোঁ মানে টু কমা ফ'ৰ কমা এইট তেনেকৈ যদি ছেট হিচাপে লিখোঁ সেই ছেটটোকে কি বুলি কয় ৰেঞ্জ বুলি কয় কাৰ ৰেঞ্জ এফৰ ৰেঞ্জ আৰু ইয়াক
তুমি এফ অফ এক্সও ডিনট কৰিব পাৰা। আমি পাছত এতিয়া লেসনটো আগবাঢ়ি গলে গম পাম এফ অফ এক্সও ডিনট কৰিব পাৰা। জেনেৰেলি এফ অফ এক্সক আমি এফ অফ এক্স বুলিও কওঁ বা কেতিয়াবা ওয়াই বুলিও কওঁ। সদায় এইটোৱে কি বুজায়, ৰেঞ্জ বুজায়। আৰু এক্স য'ত য'ত এক্স আহিব সেইবোৰ কি বুজায়, ডোমেইন বুজায়। এক্স মানে যিটো ইনপুট দিছা আৰু যিটো আউটপুট ওলাইছে সেইটো ৰেঞ্জ বুলি ক'ম, এফ অফ এক্স। সেইখিনি লাহে লাহে শিকিম, ঠিক আছে? সেইকাৰণে আমি লিখিছোঁ ৰেঞ্জক এফ অফ এক্সেও ডিনট কৰিব পাৰি। লিখা হ'ল এডোখৰলৈকে হ'ল, ঠিক আছে? পটাপট কিবা আছে নি এডোখৰলৈকে চোৱাচোন। মই কাইলৈ দিনত ক্লাছ কৰিম হা, কাইলৈতো বন্ধ। কেতিয়া কৰিব ছাৰ? 11 মানত, 11:12 তোমালোকে দেওবাৰে গোটেই দিনটো ক্লাছ কৰা নি? 12টা বজাত ইফালে ল'ব পাৰিব। 12টা বজাত ইফালে, 1টা বজাত পাৰি স্যার। 1টা বজাত কাৰ ক্লাছ নাই? গুড নাই স্যার, গুড। মই গোটেই দিনটোৱে ফ্ৰী বোলে, ঠিক আছে দিয়া। অ'কে, এইডোখৰলৈকে লিখা। আজি আমি ফাংচনৰ এটা মানে বেচিক বস্তু সেইখিনিয়ে শিকি আছোঁ, কাইলৈহে মেইন ক্লাছটো হ'ব। সেইকাৰণে মই সুধি লৈছোঁ যাতে তোমালোকৰ কাম মিছ নহয়। মানে এই তোমালোকৰ 12th যিখিনি বস্তু লাগে একচুৱেলি ক'ব গ'লে কাইলৈহে শিকিম। এইখিনি বস্তু লাগিব, এইখিনি বস্তু নলগাকৈ তোমালোকক সেইখিনি শিকাই দিব নোৱাৰোঁ। কিন্তু এইখিনি বস্তু পাছত যিখিনি থাকিব সেইখিনি মতে কুৱেশ্যন আহিব। অ'কে, মই কৈ আছিলোঁ ফাংচনৰ 2টা টাইপত পঢ়িম। 1টা টাইপত পঢ়িলোঁ, কাৰ টাৰ্মছত পঢ়িলোঁ, ৰিলেশ্যনৰ টাৰ্মছত। এতিয়া আমি ফাংচনক আমি জেনেৰেলি ৰিলেশ্যন হিচাপে নাভাবি অলপ বেলেগকৈও ভাবিব পাৰোঁ। কিন্তু ৰিয়েলি খেলখন গৈ ভিতৰত একেখন খেলেই হয়, সেই ৰিলেশ্যনৰ খেলখনেই হয়। মানে এনেকৈ ৰিলেট হ'ব, মানে প্ৰত্যেকটো এলিমেণ্টৰ এটা ইমেজ থাকিব, তাতকৈ বেছি ইমেজ থাকিব নোৱাৰে। কিন্তু আমি জেনেৰেলি যেতিয়া মেথছৰ ভাষাত পঢ়ি থাকিম তাক অকণমান বেলেগ ভাষায়ো বা বেলেগ ভাষাও এক্সপ্লেইন কৰিব পাৰোঁ, ৰিয়েলিষ্টিক এপ্ৰ'চ। ফাংচন এটাক আমি অকণমান বেলেগকৈও ভাবিব পাৰোঁ, ঠিক আছে? ৰিলেশ্যনৰ টাইপত আমি শিকিলোৱেই অলৰেডি কেনেকৈ কৰিব পাৰোঁ, ঠিক আছে? ফাংচনক আমি কি বুলি ক'ব পাৰোঁ, ৰুল হিচাপেও ভাবিব পাৰোঁ। ফাংচন ইজ এ ৰুল ডেট গিভছ new element out of some given element. মই তেতিয়া কাইলে দিনত ক্লাছ কৰিলে মানে গধূলি মানে হেৰিয়ে পিতম চাই ধুনীয়াকৈ কৰিব পাৰিব। ঠিক আছে, কি লিখিলোঁ, ফাংচনক আমি কেনেকৈ এপ্ৰ'চ কৰি গম পালোঁ, ফাংচন ইজ এ ওৱান টাইপ অফ ৰিলেশ্যন, তাৰ ভিতৰত কি হয় সেইখিনি কথা গম পালোঁ। এতিয়া তাক আমি অকণমান বেলেগকৈও ক'ব পাৰোঁ, ফাংচন ইজ এ ৰুল ডেট গিভছ নিউ এলিমেণ্ট আউট অফ দ্য চম গিভেন এলিমেণ্ট। আমি কিছুমান গিভেন এলিমেণ্ট দিম, সেইমতে ফাংচন এনেকুৱা এটা ৰুল, সেই ৰুলটোৰ দ্বাৰা আমি নতুন কিছুমান এলিমেণ্ট পাম। ধৰি লোৱা কিবা এটা, ছাপ'জ ধৰি লোৱা মেচিন এটা আছে, ফাংচনত তুমি মেচিন হিচাপে ভাবিব পাৰা। তাত ধৰি লোৱা কিছুমান তুমি ইনপুট দিছা বা কিছুমান তুমি মেম্বাৰ দিছা, সেইমতে কিছুমান আউটপুট ওলাইছে। যিখিনি দিছা সেইখিনি কি হয়, ডমেইন। যিখিনি ওলাইছে সেইখিনি কি হ'ব, আৰু ৰেঞ্জ হ'ব। তেন্তে সেই মেচিনটোকে আমি ফাংচন হিচাপে ভাবিব পাৰোঁ। কিন্তু ঘূৰি পকি গৈ পেলাই খেলখন একেখনেই হয়, খেলখন ভিতৰত একেখনেই হয়। আমি যদি আমি যে ফাংচনৰ বেচিক ডেফিনেশ্যনটো শিকিছিলোঁ, কি শিকিছিলোঁ, প্ৰত্যেকটো এলিমেণ্টৰে এটাতকৈ বেছি মানে ইমেজ থাকিব নোৱাৰে। এ ছেটৰ প্ৰত্যেকটো এলিমেণ্টৰে মেক্সিমাম এটা ইমেজ থাকিব বি ছেটত, সেইটোৱে হয়গৈ খেলখন। কিন্তু আমি অলপ বেলেগকৈ কৈছোঁ, কেনেকৈ কৈছোঁ, ফাংচন ইজ এ ৰুল হিচাপে কৈছোঁ, ঠিক আছে? ডেট গিভছ নিউ এলিমেণ্ট, যিয়ে আমাক নতুন এলিমেণ্ট দিয়ে, কেতিয়া, যেতিয়া আমি কিছুমান গিভেন এলিমেণ্ট দিওঁ। মানে ছাপ'জ ধৰি লোৱা ৰুলটো এনেকৈ লিখে, ধৰি লোৱা এফ এক্স, এক্সাম্পল এটা দিছোঁ, এফ এক্স ইকুৱেল টু টুৱাইছ এক্স, ছাপ'জ এফ এক্স ইকুৱেল টু টুৱাইছ এক্স। মই অলপ দেৰি আগত কৈছিলোঁ এফ এক্স মানে কি আছিলে বাৰু, এফ এক্স মানে কি আছিলে মনত পেলোৱাচোন, এফ এক্স মানে কি আছিলে, ৰেঞ্জ আছিলে, ৰেঞ্জ হয়নে, ৰেঞ্জ। বা ইয়াক ৱাই হিচাপেও ক'ব পাৰে, এফ এক্স বুলি ক'লে ৰেঞ্জ, তাক ৱাই হিচাপেও ক'ব পাৰে। মানে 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 মই যদি ইয়াক এনেকৈ কওঁ, এনেকৈ কওঁ, মানে ধৰি লোৱা তুমি ইয়াত চোৱাচোন, ছেট এটা কিবা এটা আছে, ছাপ'জ ধৰি লোৱা ছেট এটাটো অভিয়াছলি থাকিব লাগিব, এটা ছেট আছে ছাপ'জ 1, 2, 3 নেচাৰেল নাম্বাৰ ছেটটোৱে আছে। অ'কে, এতিয়া মই যদি এনেকৈ কওঁ, ধৰি লোৱা তুমি
ইয়াত কিছুমান ডোমেইন দিব লাগিব। ডোমেইন মানে কি কৈছিলোঁ, এক্স, কিছুমান এক্স দিব লাগিব। সাপোজ তুমি এক্স দিলা ওৱান, এক্স দিলা ওৱান, তেতিয়া তোমাৰ এফ অফ এক্স, এফ অফ এক্স কিমান হ'ব, এফ অফ এক্স বা ৱাই, ৱাই কিমান হ'ব, ৱাই কিমান হ'ব, টু ইনটু ওৱান, মানে বেচিকেলি টু হ'ব। যদি তুমি এক্সৰ ভেলু যদি টু দিয়া, মই এ ছেটটোৰ ওপৰত ডিফাইন কৰিছোঁ, হা ফাংচনটো এ ছেটটোৰ ওপৰত ডিফাইন কৰিছোঁ, এ ছেটটোৰ ওপৰত যদি এক্সৰ ভেলু টু দিয়া, তেতিয়া ৱাই ভেলু কিমান হ'ব, মানে এফ এক্স, এফ এক্সৰ ভেলু কিমান হ'ব, ইয়াত চোৱা খেলখন কি হৈছে, এক্সে কি বুজাইছে, ডোমেইন বুজাইছে, অলপ দিয়াৰ আগত শিকিছিলোঁ যে, আৰু ঠিক তেনেকৈ এফ এক্সে কি বুজাইছে, ৰেঞ্জ বুজাইছে। যেতিয়া এক্স দিলোঁ তাৰ ৰেঞ্জটো কি টু, যেতিয়া এক্সৰ ভেলু চৰি ওৱান দিলোঁ তাৰ ৰেঞ্জটো কি টু, এক্সৰ ভেলু টু দিলে ৰেঞ্জটো কি ফ'ৰ, ঠিক তেনেকৈ এক্সৰ ভেলু থ্ৰী দিলে তাৰ ৰেঞ্জটো কি হ'ব, ছিক্স, এক্সৰ ভেলু ফ'ৰ দিলে তাৰ ৰেঞ্জটো কি হ'ব, থ্ৰী দিলে ছিক্স হ'ব আৰু ফ'ৰ দিলে এইট হ'ব, তেনেকৈ গৈ আছে চাব। এইডোখৰলে কাৰোবাৰ প্ৰব্লেম আছে নি? নাই। এতিয়া এইটোকে মই যে অথনি শিকাইছিলোঁ সেইটো সেইটো মতে ভাবিম, ভাবিবা ছেট হিচাপে ভাবিম, মানে ৰিলেশ্যন হিচাপে ভাবিম, সেইটো ছেটিছফাই কৰিছে নে নাই। মই কৈছোঁ ভিতৰত খেলখন ঘূৰি পকি একেখনেই হৈ থাকে, কিন্তু আমি অলপ বেলেগকৈ কৈছোঁ ৰুল বুলি, কিন্তু ভিতৰত গৈ সেই একেটা ডেফিনেশ্যনে ফ'ল' হয়, কেনেকৈ হয় মই সেইটো দেখাইছোঁ। প্ৰথম মই ছেটটো কি লৈছোঁ, ওৱান টু থ্ৰী ফ'ৰ লৈছোঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ডট ডটকৈ গৈ আছে। ইয়াতো বি ছেটটো মই একেটা লৈছোঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ডট ডটকৈ গৈ আছে। অ'কে, এতিয়া চোৱা, যেতিয়া এক্সৰ ভেলু ওৱান ল'লা তেতিয়া ৱাই ভেলু কিমান পালোঁ, টু পালোঁ। যেতিয়া এক্সৰ ভেলু টু ল'লোঁ ৱাই ভেলু কিমান পালোঁ, ফ'ৰ পালোঁ। যেতিয়া এক্সৰ ভেলু থ্ৰী ল'লোঁ ৱাই ভেলু কিমান পালোঁ, ছিক্স পালোঁ। যেতিয়া এক্সৰ ভেলু ফ'ৰ ল'লোঁ ৱাই ভেলু কিমান পাম, এইট পাম, তেনেকৈ গৈ থাকিব, হয়নে, তেনেকৈ গৈ থাকিব। এতিয়া তোমালোকে অথনি কনচেপ্টটো লগাই চোৱাচোন, শিশু আৰু মাকৰ সম্পৰ্কটো ফুলফিল হৈছে নাই, বা এনেকৈ চোৱা প্ৰত্যেকটো ইমেজৰ এটাই, মানে প্ৰত্যেকটো এলিমেণ্টৰ এটাই ইমেজ আছে নাই, সেইটো চোৱা, আছে নাই, থাকিব নাই, এই পাঁচৰ থাকিব নাই, পাঁচৰ থাকিব নাই, পাঁচটো খালী নাই আকৌ, পাঁচৰ থাকিব, পাঁচৰ নেক্সটটো কি হ'ব, দহ হ'ব, নেক্সট ছিক্স আহিব ছয়, ছিক্সৰ নেক্সটটো কি হ'ব, বাৰ হ'ব, কাৰণ ইয়াত ডট ডটকৈ গৈ আছে নহয়, ডট ডটকৈ গৈ আছে। তেন্তে সেই আগৰ কণ্ডিশ্যনটো ফুলফিল হৈছে, কোনটো কণ্ডিশ্যন, শিশু আৰু মাকৰ কণ্ডিশ্যনটো, বা অন্য ভাষাত ক'ব গ'লে এই ছেটৰ প্ৰত্যেকটো এলিমেণ্টৰ মেক্সিমাম এটা ইমেজ আছেই, ক'ত, বি ছেটত, মানে আগৰ সেই ডেফিনেশ্যনটো ফুলফিল হৈছে। মই কৈছোঁ ন, ঘূৰি পকীৰ ভিতৰত একেখন খেলেই হয়, কিন্তু আমি অলপ বেলেগকৈ ৰুল বুলি ক'লোঁ, কিন্তু খেলখন একেখনে হৈছে, ঠিক আছে, তেন্তে এইটো এটা ফাংচন হয়, ঠিক আছে। কেনেকৈ ক'লোঁ, ফাংচন ইজ এ ৰুল ডেট গিভছ নিউ এলিমেণ্ট, যিয়ে আমাক নতুন এলিমেণ্ট কিছুমান দিব, কেতিয়া, যেতিয়া আমি কিছুমান গিভেন এলিমেণ্ট দিওঁ। বুজি পালানে এডোখৰলৈকে? পালা, ঠিক আছে, তেন্তে ফাংচন ইজ অলমষ্ট কমপ্লিট। নেক্সট টাইপস অফ ফাংচন পঢ়িবলৈ আছে, ক্লাছিফিকেশ্যন অফ ফাংচন পঢ়িবলৈ আছে, সেইখিনি পঢ়িলে নেক্সট ক্লাছত, আমি নেক্সট ক্লাছত থিয়ৰী আৰু এটা লাগিব, তাৰপৰা এক্সাৰচাইজ কৰিব পাৰিম। এক্সাৰচাইজৰ গোটেই কুৱেশ্যনবোৰ মই নকৰা নাই, অভিয়াছলি কৈছোঁ। আৰু আগৰখিনি বুজি পালা নাই, আগৰখিনি সকলোৱে বুজি পালা, আগৰখিনি বুজ শ্ল' পঢ়ালোঁ, বুজি পালা নাই, এইখিনি ৰিলেশ্যনখিনি বুজি পালা নাই, ৰিলেশ্যনৰ কুৱেশ্যন এটা আহেই কিন্তু দেই, পাঁচ নম্বৰ চাৰি নম্বৰ কনফাৰ্ম, সেইকাৰণে মই সেইখিনি বুজ শ্ল' পঢ়ালোঁ, যাতে সেই নম্বৰটো কোনেও নেহেওৱা, সকলোৱে পোৱা। তেন্তে ফাংচন কি, আজি যি ক'লোঁ ভালকৈ এবাৰ চাবলৈ চেষ্টা কৰিবা। মই এতিয়া আকৌ নতুন লিখাই নিদিওঁ, টাইপছ অফ ফাংচন পঢ়ালে বহুত বেছি পঢ়াই দিব লাগিব, পটককৈ এৰি দিব নোৱাৰোঁ। টাইপছ অফ ফাংচনত আমি ওৱান ওৱান ফাংচন, অন টু ফাংচন তোমালোকক স্কুলত শিকাইছে চাগে, কলেজত, বাইজেক্টিভ ফাংচন, চাবজেক্টিভ ফাংচন এইবোৰ বিষয়ে পঢ়িব লাগিব। হা, এনেকৈ লিখি থোৱা, এইটো এনেকৈ লিখি, এইটো এনেকৈ লিখি থোৱা, মানে নেক্সট ক্লাছত কি কি আছে, ওৱান ওৱান অন টু আছে, ওৱান ওৱান ফাংচন, অন টু ফাংচন, ওৱান ওৱান ফাংচন, নেক্সট ক্লাছত অন টু ফাংচন, আৰু এইকেইটাৰ ওপৰত বেছ কৰিয়ে তোমালোকৰ এক্সাৰচাইজ ওৱান পইণ্ট টু টু আছে, ঠিক আছে। নেক্সট ক্লাছত থিয়ৰী পঢ়িব লাগিব, তাৰপাছত ক্লাছত আমি এক্সাৰচাইজ কৰিম, নেক্সট ক্লাছত থিয়ৰীখিনি বেছি ইম্পৰ্টেণ্ট। হা, আজি যদি মই এইখিনি নিশিকোৱাকৈ এইখিনি ক'লোহেঁতেন, তোমালোকৰ অকণমান কনফিউজ লাগিলেহেঁতেন, কাৰণ বহুতে ফাৰ্ষ্ট এইড পঢ়ি নাহা, বা বহুতে ফাংচন পঢ়িছিলা যদিও পাহৰিলা, সেইকাৰণে মই এইখিনি কথা ক'লোঁ। হা, নেক্সট ক্লাছত, নেক্সট ক্লাছ মানে কাইলৈ, আৰু মই ফিজিক্সৰ ক্লাছ কৰিম, হা, মই মেইন কাৰণ সেইটোৱেই, ফিজিক্সৰ ক্লাছ নাই কৰা, কাৰণ ফিজিক্সখন একদম নোযোৱা নহয়, ছেকেণ্ড পাৰ্ট হ'লেও গৈ আছে, কিন্তু মেথছখন একদম ৰৈ যোৱা নিচিনা হৈ যায়, সেইকাৰণে মেথছখন দুয়োটা ক্লাছ কৰি আগবঢ়াই লৈছে, ঠিক আছে। দিয়া তেন্তে আজি নতুন ষ্টাৰ্ট নকৰোঁ, নতুন ষ্টাৰ্ট কৰিলে বহুতখিনি কৈ দিব লাগিব, সেইকাৰণে অকণমান সোনকালে এৰি দিছোঁ তোমালোকক, ঠিক আছে, বাই। কাৰোবাৰ কিবা প্ৰব্লেম আছে যদি সোধা।